सो गुड इवनिंग स्टूडेंट्स आज आम आलोचनार विषय तो उत्पादन सम्भावनीय सीमारेखा। सो आम इतिम्य आलोचना करूँ जो एन अर्थनीतिर हाथ थका सम्पद सीमित और अर्थनीति एखने प्रयोजन सको द्रव्य और सेवा एट समय उत्पादन करे सीमित सम्पद और प्रजुक्तिद्या हर कारण অর্থনীতি এখনে সিদ্ধান্ত লব লাগে যে আটাইতকৈ প্ৰয়োজনীয় কোনটো দ্ৰব্য আৰু সেৱা উৎপাদন কৰা হ'ব আৰু কিমান পৰিমাণত কৰা হ'ব। এই প্ৰশ্নবিলাকৰ উত্তৰ আমি উৎপাদন সম্ভাৱনীয় সীমাৰেখাৰ পৰা পাব পাৰোঁ। আমাৰ আলোচনাৰ সিম্প্লিসিটিৰ কাৰণে আমি ধৰি লম যে অর্থনীতি এখনে অর্থনীতিখনৰ প্ৰদত্ত সম্পদ আৰু প্ৰযুক্তিবিদ্যাৰ সহায়ত দুটা দ্ৰব্য উৎপাদন কৰিব লৈছে, দেট ইজ কাপোৰ আৰু গেহু। সো এখন তালিকাত আমি স্পষ্টকে দেখি পাইছো যে অর্থনীতিখনে দুটা দ্রব্য উৎপাদন কৰিব লৈছে অর্থনীতিখনৰ প্ৰদত্ত সম্পদ আৰু প্ৰযুক্তিবিদ্যাৰ সহায়ত, দেট ইজ কাপোৰ আৰু গেহু। আমি দেখিছো তালিকাখনত যে উৎপাদন সম্ভাৱনা এ, যাক আমি সংমিশ্ৰণো ক'ব পাৰোঁ বা সংযোজন বুলিও ক'ব পাৰোঁ, ইয়াত প্ৰতিটো উৎপাদন সম্ভাৱনা একো একোটা সংযোজন বা সংমিশ্ৰণ বা জোট বুলিও ক'ব পাৰোঁ, কাপোৰ আৰু গেহুৰ সংযোজন হয়নে। উৎপাদন সম্ভাৱনা এত আমি দেখিম যে যদি অৰ্থনীতিখনে কাপোৰৰ উৎপাদন নকৰে তেনেকুৱা ক্ষেত্ৰত গেহুৰ উৎপাদন 15,000 কুইণ্টেল। অৰ্থনীতিখনে যদি কাপোৰৰ উৎপাদন বৃদ্ধি কৰাৰ সিদ্ধান্ত লয়, দেট ইজ আমি যদি বি সংযোজনটোলৈ গুচি যাওঁ, আমি দেখিম যে কাপোৰৰ উৎপাদন যেতিয়া 1,000 মিটাৰ তেতিয়া গেহুৰ উৎপাদন কিন্তু 15-ৰ পৰা 14-লৈ কমিলে। দেট মিনচ কাপোৰৰ উৎপাদন বৃদ্ধি কৰিবলৈ যাওঁতে গেহুৰ উৎপাদন কমাব লগা হ'ল। ঠিক একেদৰে সংযোজন চিত আমি দেখিম যেতিয়া কাপোৰৰ উৎপাদন 1-ৰ পৰা 2,000 মিটাৰলৈ বৃদ্ধি হ'ল তেতিয়া গেহুৰ উৎপাদন 14-ৰ পৰা 12,000 কুইণ্টললৈ হ্ৰাস পালে। ঠিক এনেকৈ সংমিশ্ৰণ ডিত আমি দেখিম যে যেতিয়া কাপোৰৰ উৎপাদন 3,000 মিটাৰলৈ বৃদ্ধি হ'ল তেতিয়া গেহুৰ উৎপাদন 12-ৰ পৰা 9,000 কুইণ্টললৈ হ্ৰাস পালে। উৎপাদন সম্ভাৱনা ইত আমি দেখিম যেতিয়া কাপোৰৰ উৎপাদন 4,000 মিটাৰলৈ বৃদ্ধি হ'ল তেতিয়া গেহুৰ উৎপাদন 5,000 কুইণ্টেললৈ কমিলে, 9-ৰ পৰা 5 হৈ গ'ল। আৰু উৎপাদন সম্ভাৱনা এফত যেতিয়া কাপোৰৰ উৎপাদন আল্টিমেটলি 5-5,000 মিটাৰলৈ বৃদ্ধি হ'ল তেতিয়া গেহুৰ উৎপাদন কিন্তু 0-লৈ কমি গ'ল। দেট মিনচ তালিকাখনত আমি স্পষ্টকৈ দেখি পালোঁ যে কাপোৰৰ উৎপাদন প্ৰতিবাৰ বৃদ্ধি কৰিবলৈ যাওঁতে কিছু পৰিমাণে গেহুৰ উৎপাদন হ্ৰাস কৰিব লগা হ'ল। এই যে তালিকাখনৰ বিভিন্ন সংযোজনবিলাকক বা সংমিশ্ৰণবিলাকক, এইবিলাকক আমি কি বুলি ক'ব পাৰোঁ, অৰ্থনীতিখনৰ উৎপাদন সম্ভাৱনা সংহতি বুলি আমি আখ্যা দিব পাৰোঁ। উৎপাদন সম্ভাৱনা সংহতি, আৰু যেতিয়া আমি এই উৎপাদন সম্ভাৱনা সংহতিটোক লেখচিত্ৰৰ মাধ্যমত আমি প্ৰকাশ কৰিম তেতিয়া আমি এয়া হ'ল আমাৰ উৎপাদন সম্ভাৱনীয় সীমাৰেখাডাল আমি পাম। এই চিত্ৰখনত আমি দেখিম যে এক্স এক্সিছত বা এক্স অক্ষত আমি কি কৰিছোঁ, আমি কাপোৰক মেজাৰ কৰিছোঁ হয়নে, ৱাই অক্ষত আমি গেহুক মেজাৰ কৰিছোঁ হয়নে, আৰু আমি যেতিয়া এক্স অক্ষত আমি যেতিয়া আমি প্লট কৰিলোঁ কাপোৰক আমি প্লট কৰিলোঁ 0, 1, 2, 3, 4, 5 হয়নে, আৰু ৱাই অক্ষত আমি 3, 6, 9, 12, 15 আমি প্লট কৰিলোঁ। এতিয়া এই সংযোজনটোলৈ আমি গুচি যাম, যেতিয়া এই সংযোজনত যেতিয়া কাপোৰৰ উৎপাদন 0 তেতিয়া গেহুৰ উৎপাদন 15। নেক্সট সংযোজনটো বি সংযোজন আমি চাম, বি যেতিয়া কাপোৰৰ উৎপাদন 1 তেতিয়া গেহুৰ উৎপাদন কিমান হৈছে 14, 15-ৰ অলপ তলত। সংযোজন চিত আমি দেখিম যে যেতিয়া কাপোৰৰ উৎপাদন 2 তেতিয়া গেহুৰ উৎপাদন 12, এইটো হ'ল সংযোজন চি। সংযোজন ডিত যেতিয়া কাপোৰৰ উৎপাদন 3 তেতিয়া গেহুৰ উৎপাদন 9। সংযোজন ইত যেতিয়া কাপোৰৰ উৎপাদন 4
তেতিয়া গেহুর উৎপাদন 5 6 তকে অলপ তলত আৰু সংযোজন এফত আমি দেখিম আলটিমেটলি যেতিয়া কাপোর উৎপাদন 5 হল তেতিয়া গেহুর উৎপাদন শূন্য হৈ গল সংযোজন এফ আৰু যেতিয়া আমি এ বি সি ডি ই এফ এই পাঁচটা সংযোজনক যেতিয়া আমি লগ লগাই দিলো জয়েন কৰি দিলো তেতিয়া আমি উৎপাদন সম্ভাবনীয় সীমা রেখাডাল পালো হয়নে সো আমি উৎপাদন সম্ভাবনীয়তা সীমা রেখাডালক আমি কেনেকে ডিফাইন করিব পারো যে এক নির্দিষ্ট পরিমাণৰ সম্পদ আৰু প্ৰযুক্তিবিদ্যাৰে উৎপাদন কৰিব পৰা দ্ৰব্য আৰু সেৱাৰ সকলো সম্ভাব্য সংযোজনৰ সংগ্ৰহ তথা সমষ্টিটোক অর্থনীতিখনের উৎপাদন সম্ভাবনা সংগতি বলে কোৱা হয়। আমার ক্ষেত্রত দুটা দ্রব্য যে দুটা দ্রব্য আমি ললো এই আসলে যে দুটা দ্রব্যর সংযোজন আমি ললো আসলে এই দুটা দ্রব্য আসলে কাপড় আর গেহু আর উৎপাদন সম্ভাবনীয় সংগতিটুক যেটা আমি লেখ কাগজত আমি উপস্থাপন করে পোয়া রেখাডালক কি বলে কোৱা হয় উৎপাদন সম্ভাবনীয় সীমা রেখা বলে কোৱা হয়। সো উৎপাদন সম্ভাবনীয় সংগতিটুক লেখ কাগজত উপস্থাপন করে পোয়া রেখাডালক উৎপাদন সম্ভাবনীয় সীমা রেখা বলে কোৱা হয়। সো স্টুডেন্টস আজির কারণে মানে থ্যাংক ইউ।